এই মুহূর্তে জানাবো বিস্তারিত একটা গুরুত্বপূর্ণ খবর। কিয় দিয়া হওয়া নাই মৃত্তিকর 16,000 টাকা, অবশেষত ইয়ার কারণ উলাই পড়িছে। ছাত্রছাত্রীসকলে কৈ আছিল যে মেট্রিকৰ 16,000 টকা কেতিয়া প্ৰদান কৰিব, এতিয়ালৈকে কিয় মেট্রিকৰ 16,000 টকা দিয়া হোৱা নাই। ইফালে হায়াৰ ছেকেণ্ডাৰী স্কুটাৰৰ বিষয়ে আহি পৰিছে এটা ফেক আপডেট, অবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে উপস্থাপন কৰা হৈছে। এতিয়ালৈকে মেট্রিকৰ 16,000 টকাৰ বাবে 1,060 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে বেংক একাউণ্ট ছাবমিট কৰা নাই। ইফালে 2,548 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে বেংক একাউণ্ট ছাবমিট কৰিছে, যদিও ভুলকে ছাবমিট কৰিছে, যাৰ কাৰণে এতিয়ালৈকে মেট্ৰিকৰ 16,000 টকা ছাত্ৰ-ছাত্ৰীক প্ৰদান কৰা নাই। আৰু এই সকল ছাত্ৰ-ছাত্ৰীক নিজৰ বেংক একাউণ্ট শুদ্ধকৈ ছাবমিট কৰিবলৈ 1 ছেপ্টেম্বৰ নিৰ্ধাৰণ কৰি দিছে চাবাৰ ফালৰ পৰা। অর্থাৎ 1 ছেপ্টেম্বৰৰ আগত এই সকল ছাত্ৰ-ছাত্ৰীয়ে নিজৰ বেংক একাউণ্ট আকৌ শুদ্ধকৈ আপডেট কৰিব লাগিব। ইফালে এইচএছ স্কুটাৰৰ বিষয়ে আহি পৰিছে এটা ফেক আপডেট, ইতিমধ্যে এটা খবৰ প্ৰকাশ পাইছে যে 15 অক্টোবৰৰ আগত ছাত্ৰ-ছাত্ৰীসকলক ৰঙা ৰঙৰ স্কুটি প্ৰদান কৰিব, আৰু এই খবৰটো হৈছে সম্পূৰ্ণৰূপে মিছা। এইটো হৈছে এটা ফেক আপডেট। এতিয়ালৈকে এনেধৰণৰ কোনো খবৰ অফিচিয়েলি প্ৰকাশ পোৱা নাই, আৰু এই বিষয়ে সঠিক সময়ত সঠিক তথ্য পাবলৈ এই চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি থৈ দিয়ক।